নমস্কাৰ। বৰ্তমান যিহেতু গৰমৰ দিন চলি আছে, গতিকে এই গৰমৰ দিনকেইটাত দিনৰ ভাগত গৰম পোৱাৰ লগতে ৰাতিৰ ভাগত সকলোৰে ঘৰত কম বেছি পৰিমাণে মহ দেখিবলৈ পোৱা যায়, নহয়নে বাৰু? আৰু এই মহসমূহে আমাক কেতিয়াবা এনেকৈ ক'ব নোৱাৰাকৈ কামুৰি থৈ যায় যে পিছত সেই কামোৰা স্থানসমূহত সৰু সৰু গুটি হয় বা ৰঙা পৰি যায় বা সেই অংশ কিছু ফুলি যায় আৰু পিছত খুব খজুৱাবলৈ আৰম্ভ কৰে, নহয়নে বাৰু? গতিকে আজিৰ এই ভিডিঅ'টোত আমি জানো হওক মহে কামুৰি যোৱাৰ পিছত কিয় সেই স্থানসমূহত অত্যাধিক খজুৱতি হয় বা কিয় সেই স্থানসমূহ কিছু পৰিমাণে ৰঙা হৈ ফুলি উঠে বা মহে কি পদ্ধতিৰ সহায়ত আমাৰ দেহৰ পৰা গেছ সংগ্ৰহ কৰি লয়, সকলোখিনি বৈজ্ঞানিক কথা আজিৰ এই ভিডিঅ'টোত জনাবলৈ মই বিশেষকৈ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আশা ৰাখিছোঁ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পাব। আহক আমি ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। এই বিশ্বত যিমান প্ৰকাৰৰ মহ আছে তাৰ ভিতৰত কেৱল মাত্ৰ ফিমেল মহেহে, মানে মাইকী মহ কেইজনীয়েহে আমাক কামোৰে বা আমাৰ পৰা তেজ মুহি লয়। কিয়নো মাইকী মহ কেইজনীয়ে মাংস বৃদ্ধি কৰিব লাগে, মানে কণী পাৰে, আৰু সেই কণীখিনি বৃদ্ধিৰ বাবে তেওঁলোকক বা পাৰিবৰ বাবে তেওঁলোকক অধিক পৰিমাণৰ শক্তিৰ প্ৰয়োজন হয়, গতিকে তেজ মুহি লয়। বাকী মতা মহ কেইটাই ফল ফুলৰ ৰসায়ে জীয়াই থাকে। আমাক কামোৰাৰ উদ্দেশ্যে মহ এজনীয়ে যেতিয়াই উৰি আহি আমাৰ দেহৰ কোনো এটা অংশত পৰেহি, পৰাৰ লগে লগে সেই অংশটোত এবিধ বিশেষ পদাৰ্থ সেই মহজনীয়ে মুখেৰে ধুৱাই দিয়ে, আৰু ধুৱাই দিয়াৰ লগে লগে সেই অংশটোত আমি গম নোপোৱাকৈ মহজনীয়ে সোমডাল ভৰাই দিব পাৰে, আৰু ভৰাৰ লগে লগেই সেই মহজনীয়ে সোমডালেৰে আমাৰ দেহৰ যিবিলাক নেকি ৰক্ত শিৰা, সেই শিৰা বিচাৰি ইফালে সিফালে খুচি খুচি, আৰু যেতিয়াই শিৰাডাল পাই যায় তাত তেওঁলোকৰ সোমডাল ভৰাই দিয়ে, আৰু ভৰাই দিয়াৰ লগে লগেই তেওঁলোকে তেজ শোষণ নকৰে। প্ৰথমেই ভৰাই দিয়াৰ লগে লগে সেই অংশটোত, সেই ফুটাটোত যাতে আমাৰ মানৱ দেহৰ তেজখিনি আহি যাতে তাত গোটা নামাৰে, সেই গোটা নামাৰিবৰ বাবে এই মহে সোমডালেৰে এবিধ বিশেষ ৰাসায়নিক পদাৰ্থ তাত ইনজেক্ট কৰি দিয়ে, মানে ভৰাই দিয়ে, যিখিনি নেকি কিছু সময়ৰ বাবে সেই ফুটাটোৰ ওচৰত আমাৰ মানৱ দেহৰ তেজ গোটা নামাৰাত সহায় কৰে। এবাৰ জানো হওক মহে আমাক কামুৰি যোৱাৰ পিছত সেই অংশটো কিয় কিছু পৰিমাণে ফুলি উঠে বা ৰঙা পৰে বা অত্যাধিক সেই অংশটো কিয় খজুৱায়। মই ইতিমধ্যে আপোনালোকক জনাইছোঁৱেই যে যিহেতু সেই ফুটা হোৱা অংশটোত মানৱ দেহৰ তেজ গোটা মাৰি সেই মহজনীয়ে তেজখত যাতে বাধা নহয়, তাৰ বাবে যিহেতু মহজনীয়ে এবিধ বিশেষ ৰাসায়নিক পদাৰ্থ আমাৰ তেজত সেই ফুটাই দি আমাৰ তেজত ভৰাই দিয়ে, গতিকে ভৰাই দিয়াৰ লগে লগে আমাৰ দেহৰ যিটো ইমিউন' ছিষ্টেমটোৱে গম পাই যায়, আৰু ইমিউন' ছিষ্টেমটোৱে মহৰ সেই বিশেষ ৰাসায়নিক পদাৰ্থবিধক এলাৰ্জি হিচাপে গ্ৰহণ কৰে। গতিকে লগে লগেই আমাৰ দেহৰ ইমিউন' ছিষ্টেমটোৱে এবিধ বিশেষ ধৰণৰ ৰাসায়নিক পদাৰ্থ নিজে উৎপন্ন কৰে শৰীৰত, আৰু সেই ৰাসায়নিক পদাৰ্থখিনি সেই বিশেষ অংশটোলৈ, মানে যিটো অংশত মহজনীয়ে আমাক কামুৰিছিল সেই অংশটোলৈ আমাৰ দেহৰ ইমিউন' ছিষ্টেমটোৱে সেই ৰাসায়নিক পদাৰ্থখিনি পঠিয়াই দিয়ে, আৰু পঠিয়াই দিয়াৰ লগে লগে সেই ৰাসায়নিক পদাৰ্থখিনি গৈ সেই মহে কামোৰা অঞ্চলটোত গোট খাই যায় আৰু সেই অংশটো কিছু পৰিমাণে ফুলি উঠে বা ৰঙা পৰি যায়। গতিকে আমাৰ মানৱ দেহৰ ইমিউন' ছিষ্টেমে উৎপন্ন কৰা এই বিশেষ ৰাসায়নিক পদাৰ্থবিধৰ নাম হৈছে হিষ্টামাইন, আৰু হিষ্টামাইনৰ বাবেহে মহে কামুৰি যোৱাৰ পিছত সেই অংশটো খুব আমাৰ খজুৱায়। গতিকে চাওকচোন মহ এজনীয়ে কিমান চল চাতুৰি কৰি আমাক কামুৰি থৈ যায় আৰু আমি একো গমেই নাপাওঁ, কিয়নো তেওঁলোকে এই বিশেষ পদ্ধতি অৱলম্বন কৰে। গতিকে আজিৰ ভিডিঅ'টো চাই কেনে পালে? যদি ভাল পালে ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক। কেনে পালে আপোনালোকে ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। আৰু যদি মোৰ চেনেলটো আপুনি প্ৰথমবাৰৰ বাবে চাই আছে, মোৰ চেনেলটোত যদি আপুনি নতুন আলহী, তেন্তে আপোনাক মই স্বাগতম জনাইছোঁ। লগতে যদি এই ধৰণৰ ভিডিঅ' আপুনি আগলৈকে পাই থাকিব বিচাৰে, তেন্তে মোৰ চেনেলটোৰ তলত থকা ৰঙা বাটনটোত ক্লিক কৰি ছাবস্ক্ৰাইব কৰি দিয়ক। লগতে ওচৰত থকা বেল ঘণ্টাটোও বজাই দিব, অলত বজাই দিব, তেতিয়া মোৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। ধন্যবাদ। পুনৰ এটা ভিডিঅ'লৈ আপোনালোকৰ সন্মুখলৈ পুনৰ আহি আছোঁ। ধন্যবাদ।